নমস্কার, মই এই মুহূৰ্তত ওলাইছো ডিব্ৰুগড় জিলাৰ বকুল চাহ বাগিচাৰ দুৰ্গা পূজা চাবলৈ। ৰাতিপুৱাৰ সময় মই ই ৰিক্সাত উঠি আগবাঢ়ি গৈ আছো। পূজাৰ পৰিৱেশ অধ্যয়ন কৰিম, ভিডিঅ' কৰিম, আপোনালোকক দিম। এয়া মোৰ পিছফালৰ পৰিৱেশ দেখা পাই আছে। ইতিমধ্যে মই উপস্থিত হৈছোঁ বকুল চাহ বাগিচাৰ আৰু এয়া মেইন গেট, ৰেল গেট পাৰ হ'লে এইটো তুৰণটো পায়। মই আছোঁ বকেল চাহ বাগিচাৰ দুৰ্গা পূজা মহোৎসৱৰ মণ্ডপত। আৰু যথেষ্ট ৰাইজৰ সমাগম হোৱা আপোনালোকে দেখা পাইছে। প্ৰত্যেক বছৰে ইয়াতে যি ভিৰ হয় আৰু প্ৰত্যেক বছৰে তেওঁলোকে আকৰ্ষণীয়ভাৱে এই পূজা মণ্ডপ প্ৰস্তুত কৰি উলিয়ায়। আৰু আজিও আপোনালোকে দেখা পাইছে এয়া বিভিন্ন ভক্তপ্ৰাণ ৰাইজ ইয়াত ৰাতিপুৱাৰ সময়ত উপস্থিত আছে। এয়া দেখা পাইছে আপোনালোকে বিভিন্ন ভক্তপ্ৰাণ ৰাইজ মা দুৰ্গা দেৱীৰ শ্ৰীচৰণত এগচি বন্তি জ্বলাই বা জ্বলাবলৈ তেওঁলোকে শাৰী পাতি থিয় হৈছে। অতি শান্তিপূৰ্ণভাৱে, শৃংখলাবদ্ধভাৱে এয়া ভক্তপ্ৰাণ ৰাইজৰ সমাগম। মা দুৰ্গাৰ প্ৰতিমূৰ্তি আমি জুম কৰি আপোনালোকক দেখুৱাই আছোঁ। প্ৰত্যেক বছৰ এয়া এনেধৰণে প্ৰস্তুত কৰি ওলোৱা হয় বিশেষ আকৰ্ষণীয়ভাৱে। তাকে আকৰ্ষিত হৈ এয়া বিভিন্ন ভক্তপ্ৰাণ ৰাইজ ভক্তিভাৱ সহকাৰে তেওঁলোকে শৰাই আগবঢ়াইছে। এয়া দেখা পাইছে আপোনালোকে মণ্ডপৰ চাৰিওফালৰ পৰিৱেশ। মই ধ্যান কৰি যি ভিডিঅ' পালোঁ তাৰে ভিডিঅ' আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। বকেল চাহ বাগিচাৰ পূজা মণ্ডপৰ পৰিৱেশ এয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে। ভক্তপ্ৰাণ ৰাইজ আহিছে গৈছে, তাৰে দৃশ্য আপোনালোকে এয়া আপোনালোকৰ মোবাইল স্ক্ৰীণত দেখা পাইছে। এয়া তেওঁলোকে আই লভ বকেল বুলি তেওঁলোকে ইয়াত সজাই থৈছে, য'ত বিভিন্ন লোকে চেলফি লয়। যথেষ্ট ৰাইজ এয়াও উপস্থিত আছে। এয়া বাহিৰৰ পৰিৱেশ বকেল চাহ বাগিচা পূজা মণ্ডপৰ, পূজা মণ্ডপ 2023 বকেল চাহ বাগিচা। প্ৰিয় দৰ্শক বন্ধুসকল, আপোনাৰ লগতে আপোনালোকৰ সমূহ পৰিয়ালবৰ্গলৈ দুৰ্গতি নাখনি মা দুৰ্গা পূজাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আশা কৰোঁ মা দুৰ্গাৰ কৃপাত সমাজৰ সকলো অপশক্তিৰ বিনাশ হৈ সকলোৰে মাজত সম্প্ৰীতি আৰু সদ্ভাৱনা জাগৃত হৈ উঠক, উদয় হৈ উঠক, তাৰে কামনা কৰিছোঁ। বহুত বহুত ধন্যবাদ।